এনে কিছুমান সময় আহে অকল অকল অনুভৱ হয় মই অকল মোৰ লগত আৰু কোনো নাই সমগ্ৰ পৃথিৱী এফালে আৰু মই আন একফালে সেই সময়খিনিতে কষ্ট মনত হয় চকুত উপচি পৰে পানী জ্বালা যন্ত্ৰণা অনুভৱ হয় কিন্তু হঠাৎ কৰি যেতিয়া ৰিয়েলিটিটো বুজিব পাৰি তেতিয়া এটা কথা মনত পৰে যদি তোমাৰ লগত কোনো নাযায় তেন্তে তুমি অকলে যোৱা সঁচাইতো নিজৰ পথ নিজেই অতিক্ৰম কৰিব লাগিব তোমাৰ মনত হ'ব পাৰে অকলে ক'ত আমাৰ লগত সকলোৱে আছে আমাৰ চাৰিওপাশে যিফালে চাওঁ সিফালে কোনো না কোনো আছে কিন্তু ৰিয়েলিটিত কি এইটোৱেই টেকি সঁচা অৰ্থত এই পৃথিৱী আমি অকলে আহিছোঁ আৰু এই পৃথিৱীৰ পৰা আমি অকলেই যাব লাগিব আমাৰ লগত কোনো নাযায় সেয়েহে এতিয়াৰ পৰা আমি সকলোৱে অকলে অকলে জীয়াই থকাৰ চেষ্টা কৰাটো উচিত বুলি মই ভাবোঁ মই সেই অকলে থকাৰ কথা কোৱা নাই য'ত নেকি তোমাৰ পৰিয়াল তোমাৰ বন্ধুবৰ্গ তোমাৰ প্ৰিয় মানুহ তোমাৰ ওচৰ চুবুৰীয়া এইসকল নাথাকে মই সেই অকলে থকাৰ কথা কৈছোঁ য'ত তোমাৰ ওপৰত তোমাৰ পৰিয়াল তোমাৰ বন্ধুবৰ্গ তোমাৰ সামাজিক দায়িত্ব থকাৰ উপৰিও তুমি কাৰো ওপৰত ডিপেণ্ড নকৰাকৈ ডাঙৰ ডাঙৰ সমস্যা সন্মুখত ৰাখি নিজৰ কষ্ট লুকাই ৰাখি এইবোৰ অকলে সমাধান কৰি গৈ থকাৰ কথাকে কৈছোঁ অৰ্থাৎ কাৰো ওপৰত নিৰ্ভৰশীল নহ'বা কাৰণ যদি কাৰো ওপৰত নিৰ্ভৰশীল কৰা তেন্তে নিজৰ ক্ষমতাখিনি কেতিয়াও বুজি নাপাবা নিজকে অস্ত্ৰ বনোৱা শিকা নিজকে যোদ্ধা বনোৱা শিকা নিজকে প্ৰস্তুত কৰি ৰাখা লাইফৰ সকলো বেয়া পৰিস্থিতিৰ সন্মুখীন কৰা দেখিবা তোমাৰ আনন্দৰ দিনত তোমাৰ সন্মুখত বহুত মানুহ আছে কিন্তু দেখিবা তোমাৰ দুখৰ দিনত সেই মানুহবোৰ আৰু নাই তেতিয়া তোমাৰ নিজকে অবাক লাগিব যে অলপ আগত যিসকল মোৰ লগত ইমান আনন্দ কৰিছিল ইমান ফূৰ্তি কৰিছিল কিন্তু এটা ধুমুহাই যেন সকলো ওলটাই দিলে তেতিয়া আৰু তোমাৰ ওচৰত কোনো নাথাকে মই যেন অকলশৰীয়া হৈ গলো গাইজ এইটোৱে বাস্তৱ যি কৰিবলগীয়া আছে সেইটো অকলে কৰিব লাগিব জীৱন নামৰ ৰাস্তাটো আমি অকলে অতিক্ৰম কৰিব লাগিব আমি অকলে ভ্ৰমণ কৰিব লাগিব দুখৰ দিনত সঁচাই তোমাৰ লগত কোনো নাথাকে কিন্তু পৰি থাকিলে নহব উঠিবলৈ চেষ্টা কৰিব লাগিব নিজে নিজে উঠিবলৈ চেষ্টা কৰা কাৰণ সেই সময় তুমি যিমানেই চিঞৰি নথকা কিয় তোমাৰ উত্তৰ কোনো নিদিব তেতিয়া তোমাৰ মনত হব যেন এই সমগ্ৰ পৃথিৱীটোৱে স্বাৰ্থপৰ পৰিস্থিতিটো তোমাৰ বেয়া লাগিব পাৰে কিন্তু এইটোৱে বাস্তৱ যে মই অকল আৰু অকলে যুদ্ধ কৰিব লাগিব এই যুদ্ধৰ নাম জীৱন যুদ্ধ যিটো যুদ্ধৰ নাম জীয়াই থকাৰ যুদ্ধ যিটো যুদ্ধৰ নাম সফলতা অৰ্জন কৰা যুদ্ধ যিটো যুদ্ধৰ নাম নিজকে সঠিক প্ৰমাণ কৰা যুদ্ধ আৰু এই যুদ্ধ কৰি গৈ থকা যেতিয়ালৈকে জয় নোহোৱা এতিয়াৰ পৰা যেতিয়া অকল বুলি অনুভৱ হ'ব তেতিয়াই দাপোণৰ সন্মুখত যাবা দেখিবা তুমি আৰু অকল নহয় লগত আছে আৰু এজন সেইজনেই তুমি নিজে কমেণ্ট কৰি জনোৱা তোমালোকে কি অকল বুলি অনুভৱ কৰা নেকি বা এনে কি পৰিস্থিতি তোমাৰ জীৱনত আহিছিল যে তুমি অকলশৰীয়া বুলি অনুভৱ কৰা আৰু এতিয়া যদি অকলশৰীয়া বুলি মনত কৰা তেন্তে লাইফ ক্ৰিয়েট 0.2 চেনেল সাবস্ক্ৰাইব কৰি দিয়া কাৰণ মই আকমল সকলো সময়ত তোমাৰ লগত থাকিম কথা দিলোঁ ভিডিঅ'টো সকলোৰ লগত শ্বেয়াৰ কৰা কাৰণ সকলোৱে নিজকে অকল বুলি অনুভৱ কৰে সেয়েহে সঁচাটো সকলোক জনাই দিয়া ফেচবুক ফ্ৰেণ্ডৰ হাতত শ্বেয়াৰ কৰি দিয়া আৰু অলপ কষ্ট হ'লেও এটা লাইক কৰি দিয়া।